নমস্কাৰ বন্ধু বান্ধৱীসকল আজি পোন্ধৰ মাৰ্চ পোন্ধৰ মাৰ্চৰ গোটৰ মহিলাসকলৰ বাবে কিছু কথা ক'বলৈ লৈছোঁ আৰু যদি মোৰ চেনেলত কোনোবা নতুনকৈ আহিছে স্ক্ৰীণত দিয়েল ছাবস্ক্ৰাইব বাটনটো ক্লিক কৰি দিব তো প্ৰথমতে কৈ আছোঁ গোটৰ মহিলাসকলৰ বাবে কি কি চৰ্ত মানে কৰি দিছে যে এইকেইটা চৰ্ত যদি আপোনালোকে মানি চলে তেতিয়াহ'লে আপোনালোকে কি হ'ব এই টকাটো লাভ কৰিব আপোনালোকে যদি আপোনালোকৰ বেংক একাউণ্টৰ লগত আধাৰ কাৰ্ড আধাৰ কাৰ্ড মোবাইল নম্বৰ লিংক কৰা নাই মানে কে ৱাই চি আপোনালোকে দিয়া নাই তো অতি সোনকালে আপোনালোকে কে ৱাই চি আপডেট কৰি লওক কিয়নো কে ৱাই চি আপডেট নকৰিলে আপোনালোকে এই টকাটো লাভ নকৰিব পাৰে আৰু আমাৰ এই দহ হাজাৰ টকাটো কেতিয়া লাভ কৰিব আপোনালোকে এক এপ্ৰিলৰ পৰা এই দহ হাজাৰ টকাটো লাভ কৰিব আৰু কি কি চৰ্ত মানিব লাগিব আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ প্ৰতিবেদনখিনি আপোনালোকে ভালদৰে জানি লওক আৰু গোটেইখিনি কথা আপোনালোকে বুজি পাব তো ব'লক দেৰি নকৰাকৈ ভিডিঅ'টো আৰম্ভ কৰোঁ আমি আত্মসহায়ক গোটৰ মহিলাসকলক গ্ৰুপ বুলি পইচা নিদিওঁ আমি ইণ্ডিভিজুৱেল দিম তাৰমানে দহগৰাকী মেম্বাৰ থাকিলে দহগৰাকীকে আমি ইণ্ডিভিজুৱেলী প্ৰথমবাৰ আমি দহ হাজাৰ টকা দিম দহ হাজাৰ টকাটোৰ উপযুক্ত ব্যৱহাৰ যেতিয়া তেওঁলোকে কৰিব পাৰে দ্বিতীয়বাৰ আমি তেওঁলোকক পঁচিছ হাজাৰ টকা দিম তাৰে চাৰে বাৰ হাজাৰ চৰকাৰে দিব চাৰে বাৰ হাজাৰ বেংকৰ পৰা আমি লৈ দিয়াৰ ব্যৱস্থা কৰিম য'ত নেকি ক্ৰেডিট গেৰেণ্টি স্কীম চৰকাৰে কৰিব যাতে বেংকৰো ক্ষতি নহয় আৰু থাৰ্ড ইয়াৰত আমি তেওঁলোকক পঞ্চাছ হাজাৰ টকালৈকে লৈ যাব খোজোঁ দহ পঁচিছ পঞ্চাছ ট'টেলি এইট্টি ফাইভ থাউজেণ্ড ৰুপিজলৈকে তেওঁলোকক আমি লৈ যাব পাৰোঁ এতিয়া কথা হ'ল যে আমাৰ ছয়ত্ৰিছ লাখ মেম্বাৰ আছে আমি ছয়ত্ৰিছ লাখকে দিম নেকি প্ৰথম কথা ইয়াত আমি এটা নিয়ম কৰিছিলোঁ যে যদি সাধাৰণ মহিলা হয় তেতিয়াহ'লে এই স্কীমটো তাৰ কাৰণেহে মুকলি যাৰ সন্তান তিনিটাতকৈ বেছি নহয় যদি এছ টি এছ চি মৰাণ মটক চাহ বাগিচা হয় আমি চাৰিটালৈও মুকলি কৰি দিছিলোঁ এই প্ৰক্ৰিয়াটো আমি তিনিটা লেয়াৰ ভেৰিফিকেশ্যন কৰাৰ পিছত আমি দেখা পালোঁ যে ছয়ত্ৰিছ লাখ মহিলাৰ ভিতৰত ছাব্বিছ লাখ মহিলা এনেকুৱা আছে যাৰ সন্তান সঁচাকৈয়ে তিনিটাতকৈ কম বা তিনিটা অসমৰ কাৰণে এইটো এটা খুব ইম্পৰ্টেণ্ট ষ্টেটিষ্টিক্স যে আমি যিটো কৈ থাকোঁ সকলোৰে ঘৰত দহ বাৰটা সন্তান আছে অন্তত এটা প্ৰমাণিত হ'ল যে আত্মসহায়ক গোটত কোনোবা যদি সোমাইছে তেওঁৰ অকল অৰ্থনৈতিক ইনকামে হোৱা নাই ছ'চিয়েল ট্ৰান্সফৰ্মেশ্যন এটাও হৈছে এইটো এটা আমাৰ বহুত ডাঙৰ শিক্ষা এটা এইবাৰ আমি দেখিলোঁ আৰু খুব তিনিটা লেয়াৰৰ আমি চেক কৰাৰ পিছত ছয়ত্ৰিছ লাখৰ ভিতৰত প্ৰায় ঊনত্ৰিছ লাখ মহিলা এনেকুৱা নিৰ্বাচিত হ'ল যে যাৰ সন্তান তিনি এছ টি এছ চি মৰাণ মটক চাহ বাগিচা হ'লে চাৰিতকৈ কম আছে ইয়াত দুটা আৰু আমি ইম্পৰ্টেণ্ট পইণ্ট লগাইছিলোঁ যে মহিলা উদ্যমিতা কৰিব কিন্তু ঘৰত যদি ছোৱালীক স্কুলত নপঠোৱাকৈ ৰাখি থৈ দিয়ে তেতিয়াহ'লেতো তেওঁক উদ্যমী মহিলা বুলি আমি ক'ব নোৱাৰোঁ গতিকে ছেকেণ্ড আমি চেকআপ কৰিছিলোঁ যে মহিলাগৰাকীৰ ল'ৰা ছোৱালী স্কুলত গৈছেনে নাই বিশেষকৈ ছোৱালীজনী যদি ল'ৰা আৰু ছোৱালী যদি স্কুলত যোৱা নাই বিশেষকৈ ছোৱালীজনী যোৱা নাই তেওঁ এই আঁচনিখনৰ বাবে নিৰ্বাচিত নহ'ব থাৰ্ড আমি কৈছিলোঁ যে এই মহিলাগৰাকী কোনো বেংকত ঋণ আদি থাকিব নালাগে এই গোটেইকেইটা ক্ৰাইটেৰিয়াত ঊনত্ৰিছ লাখ মহিলা নিৰ্বাচিত হয় কিন্তু এই ঊনত্ৰিছ লাখ মহিলাৰ ভিতৰতো কোনোবা চৰকাৰী কৰ্মচাৰীৰ পত্নী আছে কোনোবা হয়তো ঠিকাদাৰৰ ল'ৰা ছোৱালীৰ পত্নী আছে কোনোবাই হয়তো নামটো আছে গ্ৰুপত কিন্তু কাম কৰাৰ বাবে আগ্ৰহ নাই গতিকে এই ফাইনেল পৰ্যায়ৰ চিলেকশ্যনটো এতিয়া আৰম্ভ হৈছে য'ত ঊনত্ৰিছ লাখৰ পৰা আমি ছাব্বিছ সাতাইছ লাখ মহিলা চূড়ান্তভাৱে নিৰ্বাচিত হ'ব একত্ৰিছ মাৰ্চ তাৰিখৰ ভিতৰত যিহেতু বাজেট এক এপ্ৰিলৰ পৰা আৰম্ভ হ'ব একত্ৰিছ মাৰ্চৰ ভিতৰত আমি ঊনত্ৰিছ লাখৰ পৰা ফাইনেল যিটো চেকিং চৰকাৰী কৰ্মচাৰীৰ পত্নী চৰকাৰী কৰ্মচাৰীও তৃতীয় আৰু চতুৰ্থ শ্ৰেণীটো আমি ল'ব দিছোঁ যে তৃতীয় আৰু চতুৰ্থ শ্ৰেণী যদি হয় তেওঁলোকে লগ কোনো আপত্তি নাই দ্বিতীয় আৰু প্ৰথম শ্ৰেণীক আমি মাইনাছ কৰিছো ঘৰত যদি বাছ ট্ৰেক্টৰ আছে সেইটো আমি মাইনাছ কৰিছোঁ তিনিচকীয়া বাহন আমি মাইনাছ কৰা নাই চাৰিচকীয়া বাহন মাইনাছ কৰিছোঁ এনেকে খুব লিবাৰেল ছিষ্টেমেদি আমি ঊনত্ৰিছ লাখৰ পৰা কিমান কমে আমি চাম হয়তো এক লাখো কমিব পাৰে ডেৰ লাখো কমিব পাৰে হয়তো পঞ্চাছ হাজাৰো কমিব পাৰে কিন্তু যিয়ে নহওক কিয় একত্ৰিছ মাৰ্চত এই তালিক তালিকাখন আমি সমাপ্ত কৰিম ফাইনেলি আমি আপলোড কৰিম যে এইখনে হিতাধিকাৰীৰ তালিকা একত্ৰিছ মাৰ্চটো খালী যাব আমিও ব্যস্ত থাকিম এক এপ্ৰিল তাৰিখৰ পৰা নতুন বাজেট আৰম্ভ হ'ব এক এপ্ৰিল তাৰিখে বিহালী বিধানসভা সমষ্টিত আমি প্ৰথম হিতাধিকাৰীসকলক এই আঁচনিৰ প্ৰথম দহ হাজাৰ টকাৰ কিস্তি প্ৰদান কৰিম বিহালী সমষ্টিত তেইছ হাজাৰ মহিলা এই আঁচনিটোৰ বাবে ইতিমধ্যে নিৰ্বাচিত হৈছে আৰু এই তেইছ হাজাৰ মহিলাক আমি একোখনকৈ চেক দি আমি তেওঁলোকক সিদিনাখনে সভাতে আমি তেওঁলোকক চেক এখন দি দিওঁ আৰু চেক আমি কিয় দিছোঁ কেতিয়াবা বেংকত গৈ টকা পৰি থাকে কে ৱাই চি নকৰে কিবা নকৰে চৰকাৰৰো লষ্ট হয় আৰু মহিলাগৰাকীয়েও টকা নাপায় চেকখন পালে অন্তত মহিলাগৰাকীয়ে বেংকত ফিজিকেলি চেকখন লৈ গ'লে তেওঁ একাউণ্টটোত যদি কে ৱাই চি আদি হৈও থকা নাই কে ৱাই চি আদি কৰি ল'ব পাৰিব তাৰপিছত প্ৰত্যেক মাহত আমি এখন তালিকা দিম বাতৰি কাকতক প্ৰত্যেক মাহত দহ পোন্ধৰটা সমষ্টিত আমি এই ধৰণে একোটা ফাংচন কৰি আমি এই পুঁজিটো বিতৰণ কৰি গৈ থাকিম আৰু ইয়াৰ সমান্তৰালভাৱে মহিলাসকলক আমি তিনিদিনীয়াকৈ এটা প্ৰশিক্ষণো দি গৈ থাকিম য'তেই প্ৰশিক্ষণ শেষ হয় তাতে আমি আপোনালোকে ক'ব পাৰে যে দহটা সমষ্টি কেনেকৈ নিৰ্বাচিত হ'ব অৰ্থাৎ য'তেই প্ৰশিক্ষণ শেষ হয় তাতে আমি টকাটো দিয়া আৰম্ভ কৰিম আমাৰ বাজেটৰ এইটো প্ৰথম এনাউন্সমেণ্ট আমি পূৰণ কৰিবৰ কাৰণে গৈ আছোঁ এইবাৰ সাধাৰণতে বাজেট পূৰণ কৰোঁতে সময় লাগে এইবাৰ আমি এক এপ্ৰিলৰ পৰাই আমি টাৰ্গেট লৈছোঁ যাতে এক এপ্ৰিলৰ পৰাই আমি কামখিনি কৰিব পাৰোঁ আৰু এইটো এটা অসমৰ ইতিহাসত অৰুণোদয়ৰ পিছত ওমেন এম্পাৱাৰমেণ্টৰ এইটোৱে আটাইতকৈ ডাঙৰ স্কীম কাৰণ এই স্কীমটোত নগৰৰ এতিয়া মই গাঁৱৰ সংখ্যাটো ক'লোঁ কিন্তু নগৰৰ মহিলাসকলো ইয়াত আছে তিনি হাজাৰ দুশ কোটি টকা ৰাজ্য চৰকাৰে এইবাৰ এই আঁচনিটোত খৰচ কৰিব মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা আঁচনি আপোনালোকৰ যদি কিবা সুধিবলগীয়া আছে গোটেই তিনিটা কথাৰ ওপৰত আপোনালোকে সুধিব পাৰে